কবিতার শিৰোনাম সাগৰ দেখিছ কবি দেৱকান্ত বৰুৱা সাগৰ দেখিছ দেখা নাই কেতিয়াও ময়ো দেখা নাই শুনিছো তথাপি নীলিম হলিলে ৰাখি বাধাখিনি উৰ্মিমালা আছে দূৰে দিগন্ত মোৰে অন্তৰখনি সাগৰৰ দৰে নীলা বেদনাৰে দেখা নাই তুমি উঠিছে মৰিছে যত বাসনাৰে লক্ষ্য থওঁ তোমাৰে স্মৃতি শুনা নাই মোৰ সাগৰত তুমি শুনা নাই ধুমুহাৰ উতলা সংগীত বুজা নাই অনুভৱো কৰা নাই ফুলনিত বসন্তৰ কোমল ইংগিত দেখিছা তো ৰামধেনু বাৰিষাৰ ডাৱৰত পোহৰৰ মোহন গৌৰৱ প্ৰেমৰ পোহৰ দীপ্ত মোৰ হিয়া আকাশত দেখিছানে ৰঙৰ উৎসৱ মাজনিশা সাৰ পাই শুনিছানে কেতিয়াবা কেতেকিৰি হিয়া ভঙা মাত ভাবিছানে এটি বাৰু পক্ষীৰ ডিঙিত কান্দে মানুহৰ বুকুৰ সম্বাদ মই জানো তুমি কিটো জানা হেৰা মোৰ হিয়াহীনা প্ৰিয়া তুমি জানা মাথো তুমি তুমি মই তুমিতো নাজানা হাই কিয় বাৰু কিয় আমি গাঠো জয় পৰা মালতীৰে জয়ৰ গৌৰৱ মালা মিলনৰ কাৰেং সোণালী সাজু কিয় পৃথিৱীৰ দুখৰ বোকাৰে আমি হৃদয়ৰ ৰঙা তেজ ঢালি প্ৰতিমাৰ পখালো চৰণ কিয় তুমি নুবুজিবা সখী কিনো বেদনাত ষষ্ঠীত প্ৰতিষ্ঠা কৰা দেৱী বিখৰ্য আমি বিজয়াৰ বিফল সন্ধিয়া আহিছে ঠেৰা নেলাগি জ্বলাব চাকি দুটি নয়নৰ সহজ প্ৰভাৰে আজি নাখিবা তিমিৰ তুমি অন্ধকাৰ